তুমি নিজৰ জীৱনটো তৈয়াৰ কৰিবলৈ আহিছা আৰু লগে লগে তোমাৰ ঘৰখনৰ মা আৰু দেউতাই এটা সপোন হাকাৰ ৰূপ দিবৰ কাৰণে তোমাক ইয়ালৈ পঠিয়াইছে। সেই কাৰণে আমি প্ৰথমতে মনত থকা দৰকাৰ এই চাৰিটা কথা। আৰু এই চাৰিটা কথা যেতিয়া লৈ পেলাই তুমি জীৱনৰ বাটত আগুৱাই যাবা, তেতিয়া তোমাক আন কিছুমান দিশে নিজে নিজে বাট এৰি দিব। যিসকল ছাত্ৰ ছাত্ৰী ইয়াত বিজ্ঞান পঢ়িবলৈ আহিছা আৰু যিসকল ছাত্ৰ ছাত্ৰী ইয়াত, মই নাজানো কিমান পাৰ্চেণ্টেজ আছে তোমালোকৰ হায়েষ্ট, যিসকল আমি সাধাৰণতে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰীত খুব ভাল ৰিজাল্ট কৰে, তেওঁলোককে আমি আমাৰ সমাজ ব্যৱস্থাই মেধা বা চোকা বুলি স্বীকৃতি দিওঁ। ইয়াতো তেনেকুৱা মেধা আৰু যথেষ্ট চোকা ছাত্ৰ ছাত্ৰী নিশ্চিতভাৱে আছে, মোৰ দৃঢ় বিশ্বাস। কিন্তু মই তোমালোকক কম, যিসকল চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটত মেধা আৰু চোকা হৈ তোমালোক এই দেৱৰাজ ৰয় মহাবিদ্যালয়লৈ আহিছা, কি উচ্চতৰ মাধ্যমিকত নামভৰ্তি কৰিছা, কি স্নাতকত, তোমালোকে এটা কথা মনত ৰাখিবা যে অকল চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটত তোমালোক মেধা হ'লেই নহ'ব। আমাৰ বৰ্তমানৰ শিক্ষা ব্যৱস্থাই আমাৰ ছাত্ৰ ছাত্ৰীসকলক চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটতেই বেছিকৈ মেধা কৰি ৰাখিছে, যিটো মই ভাবোঁ আমাৰ সমাজ জীৱনৰ কাৰণে অত্যন্ত ক্ষতিকাৰক আৰু দুৰ্ভাগ্যজনক। সমাজত এনেকুৱা বহুত ব্যক্তি আছে, পৃথিৱীত এনেকুৱা বহুত নমস্য ব্যক্তি আছে যি জীৱনত চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটত কোনোদিন মেধা নাছিল, কোনোদিন চোকা নাছিল, কিন্তু তেওঁলোক বৰেণ্য ব্যক্তি হৈছে, বিশ্বৰ বৰেণ্য লোক হৈছে, সমাজৰ সম্পদ হৈছে। তেনেকুৱা কিছু চিন্তাৰেও এই বয়সটোত আমি আগুৱাব পাৰিব লাগিব। যিসকল নিজৰ জীৱনটোক লৈ সজাগ আৰু সচেতন, তেওঁলোকক এই কথাখিনি হয়তো বৰ বেছিকৈ কোৱাৰ প্ৰয়োজন নাই। কিন্তু যিসকল ছাত্ৰ ছাত্ৰীয়ে কোনো লক্ষ্যৰ উদ্দেশ্য নোহোৱাকৈ এই মহাবিদ্যালয়ত নামভৰ্তি কৰিছে এটা ডিগ্ৰীৰ স্বাৰ্থত, সেইসকল ছাত্ৰ ছাত্ৰীক মই অনুৰোধ কৰোঁ যে এটা নিৰ্দিষ্ট লক্ষ্য আৰু উদ্দেশ্য অবিহনে তুমি কেতিয়াও জীৱনটো সফল কৰিব নোৱাৰিবা। যদি তুমি এনেই আহি বি এত নাম লগাইছা, যদি তুমি এনেই আহি পঢ়িব লাগে কাৰণে বি এছ চিত নামভৰ্তি কৰিছা, তেনেহ'লে তুমি জীৱনৰ গতিটো সলনি কৰা। এতিয়াৰ পৰাই, আজিৰ দিনটোৰ পৰাই তুমি ভাবা যে মই অলপ নতুনকৈ চিন্তা কৰিব লাগিব। মই কিয় কৈছোঁ, যেতিয়া তোমাৰ সময় শেষ হ'ব, তুমি মূৰটো বেৰত মাৰি ফালি দিও লাভ নাই। সময় থাকোঁতেই তুমি ভাবিব লাগিব যে মই কোন বাটেৰে যাম, মই কি কৰিম। ইয়াত থকা